ধিংকাণ্ডৰ সমগ্ৰ ৰাজ্য জোকাৰি গৈছিল আৰু এই ঘটনাৰ পৰৱৰ্তী সময়ত কেনেদৰে প্ৰতিক্ৰিয়া হৈছিল সেয়াও সকলোৱে গম পায়। আৰু নগাঁও আৰক্ষীৰ দলে চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ পৰা গ্ৰেপ্তাৰ কৰিছে এই অভিযুক্তক। অভিযুক্ত দুটা হৈছে গোলাবুদ্দিন আৰু ফৰিদুল ইছলাম। ইতিমধ্যে আৰক্ষীৰ দলটোৱে নাগালেণ্ডৰ পৰা নগাঁৱলৈ দুই অভিযুক্তক লৈ আনিছে আৰু ধিংকাণ্ডৰ দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, ধিংকাণ্ডৰ দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ পিছত ন ন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা বিৰাজ কৰিছে। উল্লেখ হৈছে ধিঙৰ ধৰ্ষণ কাণ্ডই যেনেদৰে কঁপাই গৈছিল অসম, এই ঘটনাৰ পৰৱৰ্তী সময়ত এনকাউণ্টাৰত আৰক্ষীৰ যি এনকাউণ্টাৰ, সেই এনকাউণ্টাৰত ইতিমধ্যে কি হৈছিল সেয়াও সকলোৱে গম পায় যে পুখুৰীত পৰি এজন অভিযুক্তৰ মৃত্যু হৈছিল আৰু ইয়াৰ পৰৱৰ্তী সময়ত ফৰিদুল ইছলাম আৰু গোলাবুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আমি এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ যে নাগালেণ্ডৰ পৰা দুই অভিযুক্তক লৈ আহিছে নগাঁও সদৰ থানাত। ইতিমধ্যে দুই অভিযুক্তক লৈ অনা হৈছে। উল্লেখ বিষয়টো হৈছে যে ধিংকাণ্ডৰ এই দুই অভিযুক্ত সন্দৰ্ভত আৰক্ষীয়ে বহু তথ্য লাভ কৰিবলৈ সক্ষম হৈছিল আৰু শেহতীয়াভাৱে নগাঁও আৰক্ষীয়ে অভিযান চলাইছিল। উল্লেখ যে গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নেতাই এই দুই অভিযুক্তক ইতিমধ্যে গতাই দিছেহি আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত আগবাঢ়িছে। বৰ্তমান সময়ত এই দুই অভিযুক্তক থানাত হাজিৰ কৰোৱাৰ পৰৱৰ্তী সময়ত কেনেদৰে সোধা পোছা কৰে সেয়াও হ'ব গুৰুত্বপূৰ্ণ। কিন্তু এই সন্দৰ্ভত অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মধ্যস্থতাকাৰী ভূমিকা পালন কৰিছে আৰু ধিংকাণ্ডৰ দুই অভিযুক্তৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা হ'ব সেয়াও গুৰুত্বপূৰ্ণ। আৰু আমি বেয়া কামক কেতিয়াও সংখ্যালঘু সংগ্ৰাম পৰিষদে প্ৰশ্ৰয় নিদিওঁ। আৰু এজনকে যিজন মূল অভিযুক্ত বুলি কৈছিলে তাফাজুল ইছলাম, ইতিমধ্যে তেখেতৰ মৃত্যু হৈছে, পানীত জঁপিয়াই মৃত্যু হৈছে বুলি আমি গম পাওঁ। আৰু দুজন ব্যক্তি আছিলে, দুজন ল'ৰা আছিলে, ফৰিদুল ইছলাম আৰু গোলাবুদ্দিন। আমি তেওঁলোকৰ পৰিয়ালৰ সৈতে আমি সম্পূৰ্ণ যোগাযোগ ৰাখিছিলোঁ, আৰক্ষী অধীক্ষকৰ সৈতে আমি যোগাযোগ ৰাখি পেলাই আমি গম পাইছোঁ তেওঁলোকৰ ওপৰত অভিযোগ আছে। কিন্তু আমি নাজানো, তেওঁলোকে বাৰে বাৰে আমাক কৈছে যে তেওঁলোকৰ দুখ নাকা, কোনো ধৰণৰ বেয়া কামত তেওঁলোকে জড়িত নাছিল। যদি 100% আমি গৈছোঁ, আমি আলোচনা কৰি পেলাই আনি দিছোঁ। কিন্তু কথা হ'ল, ইয়াত যাতে কোনো ধৰণৰ যাতে উল্টা পুল্টা কোনো হেৰি নহয়, যদি তেওঁলোকে প্ৰকৃতাৰ্থত যদি দুখী হয় তেওঁলোকৰ শাস্তি হওক, আমাৰ কোনো অসুবিধা নাই। যদি তেওঁলোক ইয়াৰ লগত জড়িত নাই, ভালকৈ তদন্ত কৰিব লাগে, তদন্ত স্পষ্ট কৰি পেলাই যিজন ব্যক্তি মেন কালপিত বেয়া কাম কৰিছে আইনৰ আওতাত আনি তেওঁলোকৰ বিচাৰ। আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কৈছোঁ, আমি কোনোদিন অপৰাধীৰ লগত আমি কোনোদিন তেওঁলোকক আমি চাপ নিদিওঁ। আমি সম্পূৰ্ণৰূপে সংখ্যালঘু সংগ্ৰাম পৰিষদ, আমাৰ এটা সংখ্যালঘু সংগ্ৰাম পৰিষদ আমাৰ সংগঠনৰ নাম। আমি চবৰ লগতে আপোনালোকে গম পায় জোনাৰাম বৰাক যেতিয়া নেকি আপোনাৰ বহিৰাজ্যত কবৰ দিয়া হৈছিলে তেখেতৰ বিৰুদ্ধে আমি কৰিছিলোঁ সম্পূৰ্ণৰূপে সংগ্ৰাম পৰিষদে প্ৰথম গৈ পেলাই তেওঁলোকৰ পদক্ষেপ গ্ৰহণ কৰিছিলোঁ, যিমান পাৰোঁ সহায় কৰিছোঁ। আমাৰ নামে সংখ্যালঘু সংগ্ৰাম পৰিষদ। ইছলাম ধৰ্মৰ মানুহখিনি ওলাই আহিছে একমাত্ৰ এই ছোৱালীজনীক ন্যায় দিয়াৰ কাৰণে। আৰু তাফাজুল যেতিয়া পুখুৰীত পৰি মৃত্যু হৈছিল, তাৰপিছত এই দুজন ল'ৰা পুলিচৰ ভয়তে হয়তো আত্মগোপন হৈ আছিলে, আৰক্ষী বিচাৰি পোৱা নাছিলে। গতিকে আমাৰ কথা হ'ল, আমি আৰক্ষীক সহায় কৰা আৰু সমাজত অপৰাধী মুক্ত হোৱাৰ আমাৰ এটা লক্ষ্য। গতিকে পৰিয়ালে আমাৰ লগত যোগাযোগ কৰিছে আৰু আমি পৰিয়ালৰ লগত যোগাযোগ কৰি যোৱা ৰাতি নাগালেণ্ডৰ পৰা আৰু মৰিগাঁৱৰ পৰা দুজন ল'ৰাক ফৰিদুল আৰু গোলাভূষণক আমি উঠাই পেলাই আমি আৰক্ষীৰ লগত যোগাযোগ কৰি ইতিমধ্যে আৰক্ষীৰ হাতত আমি চমজাই দিছোঁ। আৰক্ষীয়ে সত্য প্ৰতিষ্ঠা কৰিব লাগে আৰু এইটো সঠিকভাৱে তদন্ত কৰি যদি সঁচা অৰ্থাৎ তেওঁলোক দুই হয়, নিশ্চয় আইনৰ জৰিয়তে আইনৰ কাঠগড়াত থিয় কৰাই কঠোৰৰ পৰা কঠোৰতম শাস্তি আমি দিবলৈ আমি দাবী জনাইছোঁ। আৰু যদি সঁচা অৰ্থাৎ তেওঁ যদি ধিমি নহয়, কোনো ৰাজনৈতিক মুনাফা স্বাৰ্থকৰ কাৰণে কোনো ৰাজনৈতিক উচটনিত তেওঁলোক যাতে তাফাজুলৰ নিচিনা বা বিভিন্ন ধৰণৰ তেনেকুৱা এনকাউণ্টাৰৰ নিচিনা ঘটনা নহয়, তাৰ বাবে আমি আৰক্ষী পাওঁ আমি আহ্বান জনাইছোঁ। আমি নাগালেণ্ড ডিমাপুৰৰ পৰা আমি আনিছোঁ ৰাতি গৈ, আৰু এজনক মৰিগাঁৱৰ পৰা আমি আনিছোঁ। কথা হ'ল, অপৰাধ তেওঁলোকে সঁচাওতে যদি অভিযোগ তেওঁলোকৰ ওপৰত আহিছে, অভিযোগ হিচাপে পলাই থাকিলে লাভ নাই। আমি পৰিয়ালৰ লগত যোগাযোগ কৰিছোঁ, আমাৰ লগত যোগাযোগ কৰিছে যে অতি অনুদি পালে আমি আৰক্ষীৰ ওচৰত আপোনালোকে চমজাই দিওঁ। তেওঁলোকে হয়তো ভয় খাইছে, এটা সংগঠনৰ প্ৰয়োজন। গতিকে আমাৰ লগত যোগাযোগ কৰাৰ পিছত আমি তেওঁলোকৰ দায়িত্ব যিহেতু আমি লৈছোঁ, যিহেতু অপৰাধ মুক্ত কৰাৰ ক্ষেত্ৰত সংখ্যালঘু সংগ্ৰাম পৰিষদ সদায় বদ্ধপৰিকৰ। চুল কাটে, আমাৰ ল'ৰা চুল কাটি পেলাই ঘৰত সোমাই আছিল, আৰু ইয়া ইমান বল খেলি থাকে, ৰাতিপুৱা শুয়ে আছে,
আমার লোরা, আমার লোরা কিনো করা নাই, আমার লোরা বাল লোরা পলাই গেছিল কি এটু ভয় লাগে, এটু আবার লোরা যে মরেছে এটু করে ভয় ভয়ের কারণে ইয়া পলাই গেল। এটা কি আত্মসমর্পণ কইছে নি? আই ধরা দিছে, আমি লই আইছু সারেরা লই আইছি, আমার পুত্রে কোনো দোষ করতে না হলে আইনে খারাপ পাইতেছে, আমার পুত যদি দোষ করতে না আমি আইনে আইনে রাতো দিচ্ছি, আইনে আমার পুত্রে বাঁচাইব। আর আমি বেগমক এটা সংখ্যালঘু সংগ্রাম যিকোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990 নম্বরত। যিকোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990।